Hello viewers, our channel Atlanta's World ले अपना लोग हकालो के स्वागत हम देना इसे की खबर हकालो है मौज भले आसु आर वीडियो अपन regularly कोई बकरने सस्ता कोई सो अपना लोग कोई सोचे इतना पर regularly दिन बोली जैसे हुनकले वीडियो दो आर वेदा बोल सु हकालो है मुख पुड़ी टके skincare वीडियो मैं एकदम आज के लिए दिया ना seriously ध्यान हम निज़ोरो skincare कोई बकरने आज के लिए एकदम हमोय न होय आर कोराउ न होय और ठंडा एकदम मन ना जाए कि पानी रिलेटेड क्या काम करें आपके देखिसे ना कि डार्क कोर्स मोर कारण एकदम रेगुलरिटी ना आजिकल সেইকাৰণে আজি ভাবিলোঁ বহুদিন যিহেতু স্কিন কেয়াৰ ভিডিঅ' দিয়া নাই আজি এটা স্কিন কেয়াৰ ভিডিঅ' লৈ আহোঁ আপোনালোকৰ ওচৰলৈ আৰু মই আগতেও কওঁ যে মোৰ অ'পেন পোৰ্ছ বহুত আছে আৰু ব্লেক হেডছ আছে হোৱাইট হেডছ আছে আৰু মই এইটো ৰিকুৱেষ্ট বহুত আহি আছিলে ব্লেক হেডছ আৰু হোৱাইট হেডছ কেনেকৈ যায় ভিডিঅ' দিবৰ কাৰণে আৰু ডাৰ্ক চাৰ্কলৰ বাৰু পিছত দিম আজি মই ব্লেক হেডছ আৰু হোৱাইট হেডছ অঁতৰোৱা লগতে মুখখন ক্লিন কৰা আৰু লগতে কেনেকৈ অ'পেন পোৰ্ছখিনি ডিপ ক্লিনজিং কৰে আৰু অ'পেন পোৰ্ছ ভাল কৰে তেনেকুৱা ভিডিঅ' এটা লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ তো একদম ইজি মই আজি এটা ফেচ ৱাশ্ব কৰিম আৰু এটা পিল অফ মাস্ক লগাম আৰু সেই ফেচ ৱাশ্বটো আৰু পিল অফ মাস্কটো এই দুটা হ'ল লা অৰ্গেনৰ এক্টিভেটেড চাৰ্কল ফেচ ৱাশ্ব আৰু পিল অফ মাস্ক আপোনালোকে সকলোৱে জানে এক্টিভেটেড চাৰ্কলে আমাৰ স্কিনৰ কাৰণে কিমান ভাল আমাৰ স্কিনখন কিমান ক্লিন কৰে ডিপ ক্লিনজিং কৰে পলিউশ্যনৰ পৰা আমাৰ স্কিনটো ক্লিন কৰে কাৰণ ধূলি চুলি কিমান বেছি পলিউশ্যন হৈছে আৰু এতিয়াতো ধূলি বহুতেই বেছি হয় তো আমাৰ মুখত যিমানেই লেতেৰা জমা হয় সিমানেই অইল জমা হয় আৰু লগতে আমাৰ স্কিনৰ পৰা অইলো আঁতৰাই একদম ডিপ ক্লিনজিং কৰে পোৰ্ছৰ একদম ভিতৰলৈকে লগতে আমাৰ অ'পেন পোৰ্ছখিনি লক কৰে আৰু ফাৰ্ষ্টতে ফেচ ৱাশ্বটো কৰি লওঁ এইটো ফেচ ৱাশ্ব লা অৰ্গেনো এক্টিভেটেড চাৰ্কল ফেচ ৱাশ্ব ইয়াত চিনামন আছে আৰু টি থ্ৰি অইল আছে লগতে টি থ্ৰি অইল আৰু চিনামন পিম্পলছ আৰু পিম্পলছ দাগৰ কাৰণে কিমান ভাল হয় ইয়াত মোৰ অলপ অলপ দাগ আছেই এই দাগখিনি যোৱাব লাগে পিম্পলছ নাই বাৰু কিন্তু পিম্পলছ যোৱাৰ পিছত দাগখিনি থাকি যায় সেইটোৱে চবতকৈ ডাঙৰ সমস্যা হয় চিনামন আৰু টি থ্ৰি অইল বহুতেই ভাল হয় মই ইউজ কৰি আছোঁ অকণমান কমিছে কিন্তু আৰু একদম নাইকিয়া হ'ব লাগিব ফাৰ্ষ্টতে মই ফেচ ৱাশ্বটো কৰি লওঁ এয়া অকণমান উলিয়াই ল'লোঁ তিয়াই লোৱাৰ পিছত ফেচ ৱাশ্বটো ঘঁহিছোঁ গোটেই মুখৰ লেতেৰাখিনি উলিয়াই ল'ম এতিয়া মই অকণমান দেৰি ঘঁহিলোঁ এতিয়া মই মুখখন ধুই আহোঁগৈ আৰু মই মুখখন ধুই আহি গ'লোঁ দেখিছেনে এটা ৱাশ্বত আপোনালোকে ডিফাৰেঞ্চটো কৰিব পাৰিছেনে কিমান মোৰ ফ্ৰেছ লাগিছে মুখখন ক্লিন লাগিছে মানে আপোনালোকে আগৰকণ চাওক আৰু এতিয়াকণ চাওক যে এইকেইদিন দেখিছেনে অকণ জিলিকি গৈছে ধুনীয়াকৈ জিলিকি গ্লো এটা আহি গৈছে এটা ৱাশ্বতে মোৰ নিজকে বহুত চাফা লাগিছে ফ্ৰেছ লাগিছে মুখখন এতিয়া নেক্সট লগা পিল অফ মাস্ক বেছিকৈ কথা নাপাতোঁ নহ'লে আপোনালোকে ব'ৰ হ'ব পিল অফ মাস্কটো লগাই লওঁ এতিয়া ইউজ কৰিম ইয়াৰে পিল অফ মাস্কটো এক্টিভেটেড চাৰ্কলৰ ইয়াত আছে ভিটামিন চি টি থ্ৰি অইল ভিটামিন চিয়ে আমাক ইনষ্টাণ্ট গ্ল' দিয়ে সেইটো সকলোৱে জানে আৰু আমাৰ স্কিনখন ডিহাইড্ৰেট হৈ থাকে ঠাণ্ডা কালি নহয় জানো এতিয়া যিহেতু ঠাণ্ডা হৈছে ত' হাইড্ৰেট কৰাটো বহুত দৰকাৰী হয় কাৰণ আমি ঠাণ্ডা দিনত বেছিকৈ পানী নাখাওঁ ত' আমাৰ স্কিনখন হাইড্ৰেট কৰি ৰাখিব আৰু লগতে ব্লেক হেডছ আৰু হোৱাইট হেডছ আঁতৰাব এইটো যিমান পাৰে ডাৰ্ককৈ লগাব লেপটো যিমান পাৰে ডাঠকৈ লগাব নহ'লে উঠাবৰ কাৰণে পিছত বহুত অসুবিধা হ'ব অকল ব্লেক হেডছ থকা জেগাখিনিতো লগাব পাৰে নহবা গোটেই মুখখনতো লগাব পাৰে আৰু লগাই পেলাই 20 মিনিটৰ কাৰণে ৰাখিব তাৰপিছত চাব শুকালে নাই তাৰপিছত এনেকৈ উঠাই দিব পিল অফ মাস্কটো এনেকৈ তলৰ পৰা উঠাবৰ কাৰণে চেষ্টা কৰিব তেতিয়া ভালকৈ ওলাই আহে কিন্তু মোৰ এই এৰিয়াখিনি ইমানেই ফেচিয়েল হেয়াৰ আছে লাগি ধৰিলে উঠাই নাই সেইটো কাৰণে মই লাষ্টত উপায় নাপায় ওপৰৰ পৰা উঠাইছোঁ আঁতৰাই ল'লোঁ খুব অকণ আছে কিন্তু ধুই দিলে গুচি যাব আৰু এয়া মই আঁতৰাই মুখখন ধুনীয়াকৈ ধুই আহিলোঁ লাগিছেনে চাফা মই কিন্তু বহুতখিনি মোৰ মুখখন চাফা লাগিছে আৰু লগতে মই বহুত ফ্ৰেছ ফিল কৰিছোঁ
একদম হোয়াইট চাব পাৰে, অলপো হোয়াইট হেড ব্লেক হেডস নাই। এইখিনি মোৰ অকল মাৰ্কছখিনি আছে, এইখিনি অলপ ইউজ কৰি থাকিলে নাইকিয়া হৈ যাব। আৰু এই এক্টিভেটেড চাৰ্কল পিল অফ মাৰ্কছে আমাৰ স্কিনখন ডিপলি ক্লিন কৰে, আমাৰ স্কিনৰ পৰা এক্সেছ ইম্পিউৰিটিজ অইলছ সকলোখিনি আঁতৰাবৰ কাৰণে হেল্প কৰে, আৰু লগতে আমাৰ ব্লেক হেডছ হোৱাইট হেডছ আঁতৰে, আৰু লগতে আমাৰ অ'পেন পোৰ্চখিনি খুলি দিয়ে, আৰু ভিতৰলৈকে আমাৰ স্কিনটো ডিটক্সিফাই কৰে। আৰু ইয়াত ভিটামিন চি আৰু ডি থ্ৰী অইল আছে, যিহে একনি আৰু একনি মাৰ্কছ আঁতৰাত সহায় কৰে, লগতে আমাৰ স্কিনটো ইনষ্টেণ্ট গ্ল' কৰে। গ্ৰেপ এক্সট্ৰেক্ট আৰু এচেঞ্চিয়েল অইল আছে, যিয়ে আমাৰ স্কিনখন হিল কৰাত সহায় কৰে, লগতে আমাৰ স্কিনখন ইয়ং দেখায় আৰু এট্ৰেক্টিভ দেখায়, আৰু লগতে ৰিফ্ৰেছিং দেখায়। আৰু আপোনালোকে দেৰি নকৰিব, এই প্ৰডাক্ট দুটা আপোনালোকে এমেজন, ফ্লিপকাৰ্ট আৰু লা অৰ্গেনৰ ৱেবছাইটত পাই যাব, মই ডেছক্ৰিপশ্যনত সকলোবোৰ দি থ'ম। আৰু আপোনালোকে মোৰ কুপন কোড আৰু ৰেফাৰেল লিংক ইউজ কৰিলে 10% অফ পাব। কুপন কোডটো হ'ল এইটো, আপোনালোকে কুপন কোড ইউজ কৰিব আৰু ডেছক্ৰিপশ্যনত ৰেফাৰেল লিংক দিয়া আছে, তাত গৈ পেলাই আপোনালোকে পাৰ্চেজ কৰক আৰু 10% অফ পাওক। তেনেহ'লে দেৰি নকৰক, জলদি জলদি যাওক পাৰ্চেজ কৰি লওক। আৰু ইয়াতে গোটেই হোৱাইট হেডছ আৰু লেতেৰাখিনি লাগি আহিছে, আপোনালোকে ধৰিব পাৰিছে নাই গম নাপাওঁ। আজি ভিডিঅ' ইমানেই আছিলে, মই প্ৰডাক্টটো আপোনালোকক ভালকৈ দেখাই দিছোঁ, সোনকালে যাওক আৰু পাৰ্চেছ কৰি লওক। আৰু তেনেহ'লে আজিলৈ বাই বাই, থেংক ইউ।